এই মুহূৰ্তত উপস্থিত আছো সোণাপুৰ ৰাজহক্ৰৰ অন্তৰ্গত চেনীমূৰৰ এক পথত আৰু ক'ব লাগিব স্বাধীনত্তৰ আঠসত্তৰটা বছৰ পাৰ হ'ল কিন্তু আজি উপকীকৰণ নহ'ল কেইবাখনো গাঁও সংযোগী এই পথত কিয় নিশ্চয়কৈ উল্লেখ কৰিব লাগিব দীৰ্ঘদিনৰ পৰা আচলতে স্থানীয় ৰাইজে প্ৰশাসনক দাবী জনাই আহিছে যে এই পথ চোৱা পকীকৰণ কৰিব লাগে কিন্তু এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰা নাই বিভাগীয় কৰ্তৃপক্ষই যাৰ ফলত আচলতে প্ৰতিবাদমুখৰ হৈছে বৰ্তমান এইসকল লোক আহ নিশ্চয়কৈ ক'ব লাগিব কামৰূপ মহানগৰ জিলা যিখন মহানগৰ বুলি কোৱা হয় কিন্তু সেই মহানগৰৰ এই পথৰ বাবে আচলতে দুৰ্ভোগ ভুগি আহিছে সাধাৰণ ৰাইজে স্থানীয় ৰাইজৰ পৰা আমি মন্তব্য ল'ম আহ কি ক'ব আপোনালোকৰ এই পথ চোৱাৰ বিষয়ে কি ক'ব আমি বহুত দুখেৰে ক'বলগীয়া হৈছে আমাৰ আজি মিডিয়াৰ আমাৰ বিষয়াসকল আহিছে আমি খুব ধন্যবাদ দিছো যে অসমৰ এখন প্ৰসিদ্ধ ঠাই হ'ল মহানগৰ জিলা আৰু মহানগৰ জিলাৰ আশে পাশে আমাৰ ডিমৰীয়া ব্লকৰ অন্তৰ্গত বামুণ খাট গাঁৱৰ আমাৰ এখন গাঁও য'ত নেকি আমাৰ খিলঞ্জী আমাৰ ভূমিপুত্ৰসকল আছে আমাৰ কাৰ্বি ভাইসকল আমাৰ তিৱা ভাইসকল আমাৰ বড়ো ভাইসকল এনেকুৱা এটা অঞ্চলত আজি ব্ৰিটিছ গভমেণ্টৰ দিনৰ পৰাই কিমান ধৰণৰ আমি আবেদন নিবেদন কৰিছোঁ যে এই ৰাস্তাটো আমাক যাতে পকী কৰি দিয়াৰ ব্যৱস্থা কৰে আৰু কেতিয়াবাই আমাৰ এই ৰাস্তাটো পি ডব্লিত অন্তৰ্ভুক্তও কৰা হৈছিল কিন্তু আমি দুৰ্ভগীয়া আমাৰ বিভিন্ন আমাৰ জাতি ভাইসকলে আমি আজি আপোনালোকৰ ওচৰত আমি মিডিয়া যোগে ক'ব বিচাৰিছোঁ যে এই ডিমৰি অঞ্চলত আপোনালোকে যদি চাই সকলো জেগাতে পকী ৰাস্তা হ'ল কিন্তু আমাৰ আজি এই দুৰ্ভগীয়া দুখীয়া আমাৰ খেতিয়ক কাৰ্বি ভাইসকল বা আমাৰ বিভিন্ন জাতিৰ আমাৰ বিভিন্ন জনজাতিৰ ৰাইজৰ এই ৰাস্তাটো আজিলৈকে নহ'ল সেয়েহে মই আমাৰ মিডিয়াৰ যোগেদি মই আমাৰ কৰ্তৃপক্ষক মই জনাব বিচাৰিছোঁ আমাৰ বিষয়াসকলক যাতে অতি সোনকালে আমাৰ এই ৰাস্তাটো পকীকৰণ কৰি দিয়াৰ ব্যৱস্থা কৰক যিহেতুকে আমাৰ এই অঞ্চলত যদি আপোনালোকে হিচাপত চাই আমাৰ শিক্ষিত হাৰ যদি আছে এই চেনিমূৰ গাঁওখনত আছে এই বামুণসাত গাঁওখনত আছে এই বটাকুছি গাঁওখনত আছে বিভিন্ন আমাৰ ফৌজিত আমাৰ ল'ৰা ছোৱালী ইয়াৰ পৰা নিয়োগ হৈ আছে আৰু পুলিচতো আছে আমাৰ আৰ্মিত আছে বি এছ এফত আছে কিন্তু আজি বটাকুছি আৰু আমাৰ এই চেনীমুৰ গাঁওখনত আজিলৈকে ৰাস্তাটো নোহোৱাৰ কাৰণে আমি বহুত দুখ পাইছোঁ আৰু সেয়েহে আমাক যাতে অতি সোনকালে ৰাস্তাটো বনাই দিয়াৰ ব্যৱস্থা কৰে তাকে ক'ব বিচাৰিছোঁ হয় নিশ্চয়কৈ ব্যক্তিগৰাকী উল্লেখ কৰিছে স্থানীয় লোকগৰাকীয়ে যে বিভিন্ন আচলতে সামৰিক যি আৰক্ষীয়ে হওক বা ইণ্ডিয়ান আৰ্মিয়ে হওক বিভিন্ন কৰ্মক্ষেত্ৰত আচলতে এই গাঁওখনৰ পৰা যি যুৱকসকল গৈছে চাকৰিত নিয়োজিত হৈছে কিন্তু এই গাঁওখনৰ প্ৰতি যেন চৰকাৰে অনীহা প্ৰদৰ্শন কৰিছে তেনে এক মন্তব্য কৰিলে যি জনগোষ্ঠীয় গাঁও আহ উল্লেখ কৰিছে তেখেতে এগৰাকী ব্যক্তি আছে এই পথটোৱে কিমানখন গাঁও সংযোগ কৰিছে এইখন প্ৰথম গাঁও সুমোৱাৰ এইখন গাঁও আৰু অকণমান সন্মুখতে আছে সেইটো নাৰেংগী সোণাপুৰ সংযোগী যিটো পক্টি পথ আৰু আচলতে এইখন এই পথটোৰ নাম বিষ্ণু বড়ো পথ বিষ্ণু বড়ো মানুহজন আমি নাজানো যদিও আমাৰ পূৰ্বপুৰুষ আছিলে তেওঁ আছিলে সেই বতাকুছি গাঁও এই পথটোৱে আগতে আমাৰ এইখন চেনীমুৰ গাঁও বতাকুছি লেঙাকুছি বাৰান্তি ঢাৰি বোৱা গাঁও এনেধৰণে পাঁচ ছখন গাঁও এই এই পথটোৱে সংযোগ কৰিছে আৰু এই পথটোৱেদি গৈ পেলাই আপোনাৰ বৰ্তমানৰ সেই ৰাষ্ট্ৰীয় ঘাইপথ যোগদল সেই যোগদললৈকে সংযোগ কৰিছে এই পথটোৱে কিন্তু এই পথটো যদি আজি উন্নতিকৰণ হ'লহেতেন বা এই পথটোৰ যদি যথাযথ উন্নত কৰা গ'লহেঁতেন এই অঞ্চলৰ মানুহখিনি এনেধৰণে ইমান দীঘলীয়া পথ অতিক্ৰম কৰি সোণাপুৰ হৈ গৈ পেলাই গুৱাহাটীত যোৱাতকৈ আমি এই পথেৰে গৈ পেলাই আমি যোগদলত অন্তত তেনেকুৱা ধৰণৰ যাতায়াত যুগদলত যাতায়ত যাতায়ত ব্যৱস্থাৰ লগত সংযোজিত হৈ আমি আমাৰ আহ যাহখিনি হ'লহেঁতেন বৰ পৰিতাপৰ বিষয় মই নিজেও আছিলো এটা সময়ত এই পথটো হ'ব লাগে বুলি পেলাই এই পথটো আগতে গাঁৱলীয়া পথ আছিল কিন্তু ওঠৰশ এ ঊনৈছশ চৌৰাশী চনত আমাৰ গাঁওখনৰ উন্নতি হওক বুলিয়েই আমি সহযোগিতা কৰি এই গাঁও এই পথটোক আমি গড়কাপ্তানি পথলৈকে উন্নীত কৰিছিলোঁ বা গড় গড়কাপ্তানি পথ হ'ব লাগে বুলি পেলাই আমি সমৰ্থন দিছিলোঁ কিন্তু দুৰ্ভাগ্যবশতঃ এই গড়কাপ্তানি পথ হোৱাৰ পৰা আমাৰ বেছি দুৰ্গতিহে হ'ল কাৰণ গড়কাপ আজি এইয়া এইখন অকণমান ওচৰতে আছে এয়া আমাৰ পঞ্চায়তৰ পঞ্চায়ত অফিচ এইখন এখন এল পি স্কুল আৰু ইয়াতেই মানে প্ৰত্যেক বছৰ মানে ইয়াত এটা এৰ ভোট কেন্দ্ৰও আছে মানে প্ৰত্যেকটো যেনে বিধানসভাই হওঁক লোকসভাই হওঁক বা গাওঁ পঞ্চায়তৰ আহ নিৰ্বাচনে হওক ইয়াত ভোট কেন্দ্ৰ হিচাপে ইয়াক ব্যৱহাৰ কৰা হয় বা হৈ আহিছে বা ইয়াত ভোট প্ৰদান কৰেহি নিশ্চয়কৈ আপোনালোকে জনপ্ৰতিনিধিসমূহ আমি আবেদন নিবেদন আমাৰ ক'বলগীয়া নাইকিয়া হ'ল আবেদন নিবেদন আমি কৰি কৰি ভাগৰিয়ে গৈছো আৰু হিচাপ যদি কৰো আমি মানে শতাধিক বুলি কলেও ভুল নহয় আমি যিমানখিনি আমি অনুনয় বিনিময় কৰিছো প্ৰত্যেকজন মানে ইয়াত ৰাজনৈতিক আমাৰ নেতা আহে হয়তো বিভিন্ন বিভাগৰো আহে যিকোনো বিভাগৰেই ইয়াত ৰাজনৈতিক নেতা নাহক আমি কেৱল এই ৰাস্তাটোৰ হকে আমি অনুনয় বিনিময়ৰ কাৰণে আমি আবেদন জনাওঁ কিন্তু আমাৰ এই হেজাৰ মানে অনুনয় বিনোয়ে আমাৰ যি আবেদন সেই আবেদনৰ আজিলৈকে কোনো ধৰণৰ কাৰ্যকাৰিতা আমি দেখা নাপালো গতিকে আমাৰ এই ৰাস্তাদি গ'লেই কণ কণ ল'ৰা ছোৱালীয়ে পঢ়া ইয়াৰ আগত আৰু এখন অংগনবাদী স্কুল আছে বিভিন্ন আচলতে শিক্ষানুষ্ঠান আছে কেইবাখনো গাঁও সংযোগ কৰিছে এই পথছোৱাই কিন্তু স্বাধীনতাৰ যি ক'বলৈ গ'লে আঠসত্তৰটা বছৰ অতিক্ৰম কৰিলে কিন্তু কোনো ৰাজনৈতিক বিষয়াই হওক কোনো বিভাগীয় কৰ্তৃপক্ষই হওক এই পথছোৱা মেৰামতিৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ কৰা না নহ'ল যাৰ পৰিপ্ৰেক্ষিতত এতিয়া ক্ষোভিত এই অঞ্চলৰ গাঁওবাসী